সুফি কিচ্ছু নেই বহু বেশি ভাইরাল হয়েছে মানে তো সেখানে আহিল আর যাতে এত চ্যালেঞ্জ হয় মানে জাম্বো থালি আর বাহুবলী থালি যাতে 250 করে শর্ট করতে মোর ফাইনাল হয়ে গল বিয়ার শপিং হে কি ফেমাস আর উসরতে এখানে পাই যাব 20 টাকা করে অনলি তো আমার নিউ ফ্যামিলি মেম্বার দেখাই দিয়া বাবু ফ্যামিলি মেম্বার মানে আর ইয়াতে জন্ম দিদি যায় আর আর এটা আছে এটা মানে বোট কষ্ট হ্যাঁ এটু ইট ইজ হাইডি হাইডি আছে না আছে দি হাই আছে হ্যাঁ এনেকে দিয়ে না এটা বহুত বহুত কষ্ট বহুত কষ্ট বাবু এটা আর মেকুরি আর এটা আছে বাহিরত আছে তাক মানে আমার তাতে আছে বাহিরত মানে দরজা বাহিরত অলপ বারান্দা টাইপ আছে যে তাতে আছে সি বহুত মানে দৌড়ি আর এটা আমার তলে চলে সোমাই যাব না তো বাবুই পুরা মানে খেলি আছে মেকুরি বহুত ভাল পাই আর ধরি ল বাকি দুটা জেলা চব যে ইমান মৰমকে ৰাখিছে এইকেইটাই জেলা চব আৰু আৰু এটা আছে বাহিৰত মই দেখাম এতিয়া চবকে ইমান সৰু মেকুৰীটোক বাহিৰ ওপৰত উঠাই দিছে আচলতে ৰতৰ চব কাণ্ড দেখাই আছো ৰত আ তই আ দেখাই আছো চব কেনেকে আনবি তে আমি জানে এনেও ভয় খাইছিলোঁ মানে মেকুৰী বাচ্চা বুলি ভাবিছোঁ যে উঠাই উঠি যাব নোৱাৰে চাগে কিন্তু আমি অহাৰ পিছত দৌৰি ফুৰিছে মানে দৌৰি কেনে নামি আহিছে গছৰ পৰা আৰু একদম আমাৰ চোতালতে বহুত দৌৰি থাকে কেতিয়া বাচ্চা বেছি কচু জানে কিবা এটা জমনি কথাত ইমান বেয়াকৈ হাঁহি উঠিছে আমাৰ তিনিজনে মই ৰগালগ মানে ভিডিঅ'টো অন কৰি লৈছোঁ এটা মেমৰি হিচাপে ৰৈ যাব ন আৰু উল্টা চাইডে বহিছোঁ ন একদম কষ্ট হৈছে গোটেই মানুহকেইটাই মোক দেখা পায় এইকেইটা নতুন বাছত এনেকুৱা আৰু তাৰপিছত আমি আহিলোঁ ফেঞ্চি বজাৰ আহিতো পালোঁ এই ডেৰ ঘণ্টা ৰাস্তা মানে বাছত আৰু এই বাবুৰ কাৰণে কোট ছেট এটা লৈ ল'লোঁ ইয়াৰ পৰা 300 টকা লৈছে ডাঙৰ অকণমান বেছি হ'ব এণ্ড দেন ফাৰ্ষ্ট এখন দোকানত গ'লোঁ এইখন দোকান চাই লওক গাইজ এড্ৰেছ লাগিলে মই কৈ দিম আপোনালোকক মোক ইনষ্টাত মেছেজ কৰি দিব ইয়াতে বহুত এফৰ্ডেবল মেখেলা চাদৰ পায় আৰু এইখন দোকান অকণমান ভিতৰত হয় তো এড্ৰেছ লাগিলে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব মই আকৌ এবাৰ কৈছোঁ এইখন দোকানতে মই প্ৰথম আহিছোঁ আৰু অনলাইন এটা কাম মেনেজ কৰি আছোঁ ন ইপিনে পৰা নাই আৰু হেণ্ডলিং কৰিব তো আহি কেনে এইখন দোকানতে মানে ফাইনেল কৰি লৈছোঁ আৰু এণ্ড লৈ ল'লোঁ আমাৰ আৰু মই এযোৰ এযোৰ মোৰো ফাইনেল হৈ গ'ল শ্বপিং ইয়াৰ পৰা ক্লিপ ল'লোঁ গাইজ 20 টকা কৰি এইটো চাই লওক ইয়াৰে তলতে আপোনালোকে পাই যাব এই বেগ হাউচ মানে এই বেগ দোকানটো চাই লওক এণ্ড সেই ফেমাছ তাৰে ওচৰতে এইখিনিত পাই যাব 20 টকা কৰি অনলি পিছে মই 10 টকাটো কিনিছোঁ সেইকেইটা অলপ সৰু
Guys, I have 250 kori short kurti. Mane aajkal bahut choli ase na. Yes, 250. Ange মেনুখন দেখাই দিছো আপোনালোকে পোষ্ট কৰি গৰে সাবো পাৰে বহুত বেছি আইটেম আছে যাতে এটা চ্যালেঞ্জ হয় মানে জাম্বো থালি আৰু বাহুবালি থালি তো হয় তো ৰকম মানে 1300 আৰু জাম্বো থালি তো হয় 700 মানে 700 ইয়াতে যদি আপোনালোকে জাম্বো তো 10 মিনিটত খাব পাৰে তে এটা উইনাৰ প্রাইস হয় 1000 প্লাস ডিজিটাল ওয়াচ এটা পাবো আৰু বাহুবালি তো যদি পাৰে কমপ্লিট কৰিব যেতে ৰখ আছে না এটা 4500 পাবো ক্যাশ আৰু লগতে ডিজিটাল ওয়াচ ফ্রি I don't know what I'm doing. I'm not sure what I'm doing. I'm not sure what I'm doing. I'm not sure what I'm doing. Table pura clean kori disu dekhisena bahut beshi bhal lagisile khana to aru guys back to back yate sufi kitchen or karone mur blogot channelot videos pai jabo aru next video t moi eta sufi kitchen or special dish recommend korim so please channel subscribe koribo also vlog to sabo na paribo plus yati hotor home delivery hoi jay locals guwahatians you can order from here and shop to eta kotha ho shop to jodi khai yate mane review to di dio yate shop to okoman jola ase so sai sin dekhabo Yes, khuda hafiz, bye bye.